অসমৰ চৰকাৰী বিদ্যালয়বিলাকত মাধ্যম হলনি কৰাৰ কোনো সিদ্ধান্ত লোৱা নাই মাধ্যম মাতৃভাষাৰ মাধ্যম অসমীয়া বড়ো বঙালী য'ত যেনেকে আছে তেনেধৰণে থাকিব সিদ্ধান্তটো হৈছে বিজ্ঞান আৰু গণিত তৃতীয় শ্ৰেণীৰ পৰা তাৰ পাঠ্যপুথিসমূহ ইংৰাজী ভাষাত হ'ব এটা স্পষ্টতাৰ প্ৰয়োজন যে মাধ্যম মানে কি মাধ্যম মানে আমি কেৱল পাঠ্যপুথিৰ ভাষাটোকে যদি বুজো তেতিয়াহ'লে আমাৰ খুব ডাঙৰ ভুল হৈ যাব আৰু আমি এনইপি যদি খুব সুন্দৰভাৱে ভালকে মন দি খৰচি মাৰি যদি পঢ়ো তেতিয়াহ'লে আমি বুজি পাম বুলি কোৱা নাই শিক্ষক আৰু ছাত্ৰৰ মাজত কি ভাষাত তেওঁলোকে আদান প্ৰদান কৰে শিক্ষা দান কৰে কি ভাষাৰে বুজায় পাঠ্যপুথি যি মাধ্যমতে যি ভাষাতে নাথাকক কিন্তু শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজৰ দুইটা ভাষাটো শিক্ষকৰ ভাষা ছাত্ৰৰ কাৰণে বোধগম্য হ'ব লাগে ছাত্ৰৰ ভাষা ছাত্ৰ ছাত্ৰীৰ ভাষা শিক্ষকৰ কাৰণে বোধগম্য হ'ব লাগে আৰু এই যিটো ছাত্ৰ ছাত্ৰীৰ ভাষা সি মাতৃভাষা আৰু সেই মাতৃভাষাৰ ওপৰত এনইপিয়ে যেনেকে গুৰুত্ব দিছে অসম চৰকাৰেও আগৰে পৰা গুৰুত্ব দি আহিছে এতিয়াও গুৰুত্ব দি আহিছে কেতিয়াবা পাঠ্যপুথিৰ ভাষা আৰু ছাত্ৰ ছাত্ৰীৰ ভাষা যেতিয়া একে নহয় শিক্ষকজনে যেতিয়া ছাত্ৰ ছাত্ৰীৰ ভাষা বুজিব নোৱাৰে তেতিয়া বিভ্ৰাট হয় সেই বিভ্ৰাট দূৰ কৰিবৰ কাৰণে অসমীয়া চৰকাৰে চেষ্টা কৰিছে সেই বিভ্ৰাট কেনেধৰণে হয় এখন মিচিং গাঁৱত শিক্ষক এজনে তেওঁ মূলসুঁতিৰ অসমীয়া ভাষাৰ অসমীয়া জনা শিক্ষক তেওঁ তাতে ছাত্ৰ ছাত্ৰী মিচিং ভাষীও আছে অসমীয়া ভাষীও আছে তেওঁ ধানৰ ছবি এখন দেখুৱাই ছাত্ৰ ছাত্ৰীক ক'লে এইটো ধান থোকটো দেখুৱাই ক'লে যে এইটো কি তেতিয়া মিচিং ছাত্ৰজনে ক'লে যে এইটো আম আৰু মিচিং ছাত্ৰজনে যেতিয়া আম বুলি ক'লে তাত থকা অন্য ভাষী ছাত্ৰ ছাত্ৰীসকলে হাঁহি দিলে শিক্ষকজনে ক'লে তই ক'ৰ পৰা এনেকুৱা এটা বুৰ্বক আহিলি যেটো তই আম ঘৰলা আমটো কেনেকুৱা আৰু ধানটো কেনেকুৱা তই নাজানো কিন্তু ছাত্ৰজনৰ গাত একো দুখ নাই ছাত্ৰজনে মিচিং ভাষাত ধানটোক আম বুলিয়ে কয় গতিকে তেওঁ শুদ্ধ উত্তৰে দিছে যে এইটো আম এতিয়া ছাত্ৰ ছাত্ৰীৰ ভাষা আৰু শিক্ষকৰ ভাষা একে হ'ব লাগে আৰু একে হোৱাৰ কাৰণে চৰকাৰে কিছু নীতি গ্ৰহণ কৰি আছে সেই নীতি শিক্ষকজনৰ ভাষাটো কি হ'ব হেতুত চৰকাৰে গুৰুত্ব দিয়া কাৰণে আমাৰ যেতিয়া টেট শিক্ষকৰ নিযুক্তি হয় এই টেট শিক্ষকৰ নিযুক্তিত এটা শৰ্ত আছে যে L1 টেটত যি সাবজেক্ট সৃষ্টি সিলেক্ট কৰিব ল্যাঙ্গুৱেজ 1 আৰু স্কুলৰ যি মিডিয়াম অফিচিয়েল মিডিয়াম হেতু একে হ'ব লাগে অৰ্থাৎ অসমীয়া মিডিয়ামৰ বিদ্যালয় এখনত যাৰ L1 অসমীয়া নহয় তেওঁ নিযুক্তিয়ে পাব নোৱাৰে অৰ্থাৎ আমাৰ অসম চৰকাৰৰ যিমান বড়ো মিডিয়ামৰ স্কুল আছে তাত বড়ো ভাষা যাৰ L1 তেৱে চাকৰি পাব বেলেগে তাত চাকৰি পাব নোৱাৰে অৰ্থাৎ অসমীয়া মিডিয়ামৰ স্কুলত যিনে অসমীয়া জানে তেৱে চাকৰি পাব বেঙ্গলী মিডিয়াম স্কুলত যি বেঙ্গলী জানে তেৱে চাকৰি পাব সেকেন্ডাৰী লেভেলত শৰ্ত দিয়া আছে যে তাত চাকৰি পাবলৈ হলে MIL টো অসমীয়া হ'ব লাগিব নহলে ইলেক্টিভ সাবজেক্ট অসমীয়া থাকিব লাগিব এই ব্যৱস্থাখিনি এই কাৰণে আছে যেতে মাতৃভাষা মাধ্যমত শিক্ষকসকলে ভাৱৰ আদান প্ৰদান বা শিক্ষা দান কাৰ্যসূচীটো কৰিব পাৰে এতিয়া দ্বিতীয় কথাটো হল এনইপিৰ কথা কোৱা হৈছে এনইপি সম্পৰ্কে এনইপিয়ে মাতৃভাষাৰ কথা কৈছে কিন্তু একেটা সময়তে এনইপিয়ে মাল্টিলিঙ্গুৱেলিজমৰ কথাও কৈছে বহুভাষিক এক শিক্ষা প্ৰদানৰ কথাও কৈছে বাইলিঙ্গুৱেল শিক্ষা প্ৰদানৰ কথাও এনইপিয়ে কৈছে সেই কথাখিনিও আমি যিটো প্যাৰাগ্ৰাফত যে পৰাপক্ষত পঞ্চম শ্ৰেণীলৈকে আৰু পাৰিলে অষ্টম শ্ৰেণীলৈকে মাতৃভাষা বা হোম ল্যাঙ্গুৱেজ ব্যৱহাৰ কৰিব লাগে তাৰ পিছৰ প্যাৰাগ্ৰাফ বিলাকো যদি আমি পঢ়ো তেতিয়া হলে আমাৰ কথাবিলাক স্পষ্ট হৈ যাব তাতে মই যদি পঢ়ি দিব বিচাৰো যে students whose medium of instruction is local or home language will begin to learn science and mathematics bilingually in grade 6 so that by the end of grade 9 they can speak
speak about science and other subjects both in their home language or mother tongue and English language. এতিয়া যদি তেওঁলোকে ইংৰাজীটো শিকিব লাগে তাৰ ব্যৱস্থা এটা কৰিব লাগিব মাধ্যম অসমীয়া মাধ্যমে আছে বা বড়ো মাধ্যম বেঙ্গলী মাধ্যমে আছে কিন্তু আমি ক্লাস 3 ৰ পৰা আমি ইংৰাজী ভাষাত বিজ্ঞান আৰু গণিতৰ পাঠ্যপুথিখিনি দিছো যাতে তেওঁ বাই ক্লাস 9 তেওঁ ইংৰাজীটো জানে আৰু যাতে তেওঁ যেতিয়া প্ৰৱেশিকা পাস কৰিব বা ক্লাস 12 পাস কৰিব তেওঁ উচ্চ শিক্ষাৰ কাৰণে ইংৰাজীৰ যি প্ৰয়োজনীয় জ্ঞান লাগে সেই জ্ঞানখিনি থাকিব পাৰে এতিয়া মোক আপোনালোকে প্ৰশ্ন কৰিব যে ইয়াত 6 ৰ কথা কৈছে আপোনালোকে ক্লাস 3 ৰ কথা কৈছে why class 3 why class 3 আমি সকলোৱে জানো নতুন শিক্ষা নীতি ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে কৈছে আগৰ 12+2 বিদ্যালয় শিক্ষাৰ ষ্ট্ৰাকচাৰৰ হলনি এতিয়া হ'ব 5+3+3+4 5 মানে অঙ্গনবাদীত 3টা শ্ৰেণী আৰু ক্লাস 1 and 2 আৰু এই 5টা শ্ৰেণীৰ এই ষ্টেজটো কৈছে ফাউণ্ডেশ্যন বা বুনিয়াদী ষ্টেজ ইয়াৰ পিছৰ 3টা বছৰক কৈছে প্ৰিপেৰেটৰী ষ্টেজ বা প্ৰস্তুতি পৰ্ব এতিয়া প্ৰস্তুতি পূৰ্ব শব্দটো যেতিয়া ব্যৱহাৰ কৰিলে প্ৰস্তুতি ফৰ হোৱাট প্ৰিপেৰেশ্যন ফৰ হোৱাট কিহৰ বাবে প্ৰস্তুতিটো হ'ল যে মাধ্যমিক শিক্ষাৰ কাৰণে প্ৰস্তুতি আৰু মাধ্যমিক শিক্ষাত এনইপিয়ে কৈছে বাই ক্লাস 9 তেওঁ ইংৰাজী লিখিব ক'ব পাৰিব লাগিব এটো এনইপিয়েত কৈ আছে যদি মই ক্লাস 9 ৰ পৰা যদি তেওঁলোকক সেকেন্ডাৰী পৰ্যায়ৰ কাৰণে ইংৰাজীটো পাৰ্গত কৰি তুলিব লাগে তেনেহলে মই প্ৰস্তুতি পৰ্বতে তেওঁলোকক ইংৰাজী শিকোৱাৰ ব্যৱস্থা কৰিব লাগিব আৰু ইংৰাজী শিকোৱাৰ ব্যৱস্থা কৰিবলৈ হলে আমি অধ্যক্ষ মহোদয় সেই কাৰণে আমি দুটা বিষয় সায়েন্স এণ্ড ম্যাথছ এই দুটা বিষয় পাঠ্যপুথিখন আমি ইংৰাজীত দিছো কিন্তু শিক্ষকসকল অসমীয়া ভাষাৰ জ্ঞান থকা শিক্ষকে তেওঁলোকক এই ইংৰাজী পাঠ্যপুথিৰ অংক আৰু বিজ্ঞান বুজাব এতিয়া Actually, mathematics to নিজৰ mathematics or language আছে mathematics to ইংৰাজীতে হয় আধা আমি a+b whole square to আমি ক যোগ গ মানে খ পূৰ্ণ বৰ্গ এনে ধৰণে আমি বিদ্যালয়ত এতিয়াও নপঢ়াও গতিকে হেখিনি ইংলিশত আছে ইংলিশতে থাকিব উপৰঞ্চি ভাবে সায়েন্স আৰু এই তৃতীয় শ্ৰেণীৰ থাৰ্ড গ্ৰেডৰ পৰা সেই কাৰণে ইয়াত গুৰুত্ব দিয়া হৈছে যাতে তেওঁ তৃতীয় শ্ৰেণীৰ পৰা প্ৰেক্টিস কৰিব পাৰে শিকিব পাৰে আৰু এটা কথা মই আকৌ এটা লাইন মই এনইপিৰ পৰা পাঠ কৰি দিব বিচাৰিছো যত মাতৃভাষা শিক্ষাৰ লগে লগে কৈছে and with skills developed for reading and writing in other languages in grade 3 and beyond যে মাদাৰ টাঙত মাতৃভাষাত শিক্ষাদান কৰা হ'ব কিন্তু 3 গ্ৰেড 3 ৰ পাছতে বেলেগ ভাষা লিখিব আৰু পঢ়াৰ আয়ত্ত কৰিব লাগিব এটো এনইপিয়ে কৈছে এতিয়া যে কৈছে যে স্কিলস তেওঁলোকে ৰিডিং এণ্ড ৰাইটিং ইন আদাৰ লেংগুৱেজেছ মানে কি মাদাৰ টাং আদাৰ লেংগুৱেজেছ হিন্দী এণ্ড ইংলিছ তো ইংলিছটো যেতিয়া তেওঁলোকে শিকিব লাগে বুলি কৈছে তাৰ শিকাৰ তেওঁলোকৰ ব্যৱস্থা এটাও কৰি দিব লাগে মাননীয় অধ্যক্ষ মহোদয় আজি মাতৃভাষা বুলি কওঁতে আমাৰ ইয়াত এনেকুৱা এটা পৰিস্থিতি আছে আমাৰ ইয়াত অসংখ্য মাতৃভাষা কেৱল অসমীয়া বেঙ্গলী বড়োই নহয় বহু জনজাতি সকলৰ আনকি অজনজাতিৰ বহু লোকৰ নিজস্ব ভাষা আছে বা হোম ল্যাঙ্গুৱেজ আছে ডাইলেক্ট আছে য'ত শিক্ষা গ্ৰহণৰ ব্যৱস্থা আমাৰ ইয়াত নাই এনেকুৱা পৰিস্থিতি পৃথিৱীত বহু ভাষাৰ পৰিস্থিতি ইথিওপিয়াত আছে ফিলিপাইনছত আছে আৰু সেইবিলাক দেখেও এই বিষয়ৰ ওপৰত চৰ্চা কৰিছে এনইপিও তাৰ ওপৰত চৰ্চা কৰিছে চৰ্চা কৰি এটা মাল্টিলিংগুৱেল এপ্ৰোচ আমাৰ শিক্ষা ব্যৱস্থাত প্ৰয়োজন বুলি কৈছে আৰু সেই প্ৰয়োজনীয়তাৰ কাৰণে ইতিমধ্যে মাননীয় ভাৰতৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়া আহুতে তেখেতেও কিছু ঘোষণা কৰি থৈ গৈছিল যে আসাম উইল বি দ্য লেংগুৱেজ লেবৰেটৰী অফ দ্য কাণ্ট্ৰি আৰু সেই লেবৰেটৰীত লেবৰেটৰী আমি প্ৰতিষ্ঠা কৰিছো কাম আৰম্ভ কৰিছো আৰু ইতিমধ্যে অসমৰ খিলঞ্জীয়া বিভিন্ন ভাষা সাহিত্য সভাসমূহৰ লগত আৰম্ভ কৰি আমি মিচিং ৰাভা দেউৰী সাউতাল আনকি নামনি অসমৰ ৰাজবংশী গাঁওবিলাকত কথিত ভাষা চাহ বাগিচা অঞ্চলৰ কথিত ভাষাটো আমি প্ৰাথমিক আৰু প্ৰাথমিকত শিক্ষা দান কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছো মাতৃভাষাৰ
যিটো মান্যতা আজি আমি মাতৃভাষাৰ দ্বাৰা শিক্ষা দান কৰাটো আমি বিশেষকৈ প্ৰাথমিক পৰ্যায়ত তাক আমি যি মাত্ৰালৈ লৈ আনিব বিচাৰিছো এনেকুৱা পূৰ্বে কেতিয়াও হোৱা নাছিল। তো এতিয়া ইয়াৰ লগে লগে আমি এই কামটো কৰিছো। মই যিটো কথা ক'লো যে আজি অসমীয়া মাধ্যমৰে বিদ্যালয় আছে, কিন্তু চাওতাল ভাষী মানুহ বা চাহ বাগানত এতেকে তাৰ কাৰণে আমি এটা শিক্ষকসকলৰ মেপিঙো কৰিছো, যাতে শিক্ষকৰ ভাষা শিক্ষকে ছাত্ৰ ছাত্ৰীসকলৰ ভাষাটো বুজি পায় আৰু সেই ভাষাত যাতে শিক্ষা দান কৰিব পাৰে তাৰ ব্যৱস্থা আমি কৰিছো। আৰু এই ভাষাসমূহত ইতিমধ্যে পাঠ্যপুথি প্ৰণয়ন কৰা হৈছে। আনকি শিক্ষকসকলৰ কাৰণে শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে আমি 7 পুথি প্ৰস্তুত কৰিছো, যে শিক্ষক শিক্ষয়িত্ৰীসকল যেতিয়া অন্য কোনো ভাষী অঞ্চলৰ বিদ্যালয়ত তেওঁলোকৰ পোষ্টিং হয়, সেই অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ ভাষা যাতে তেওঁলোকে বুজিব পাৰে, সেইটো যাতে শিকি ল'ব পাৰে, তাৰ শিকি লোৱাৰ কাৰণেও আমি ব্যৱস্থা গ্ৰহণ কৰিছো। থেংক ইউ। মাধ্যম আমি সলনি কৰি পুনৰ কৈছো, মাধ্যম আমি সলনি কৰা নাই। আৰু মাধ্যম বুলি ক'লে কেৱল কিতাপত লিখিত ভাষাটো নুবুজিব। মাধ্যম বুলি ক'লে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ মাজত যিটো ভাষাৰ দ্বাৰা আদান প্ৰদান হ'ব, কথা বতৰা হ'ব, সেই ভাষাটোকো বুজিবৰ কাৰণে মই অনুৰোধ জনাইছো। NEPৰ কথা কৈছে, কিন্তু NEPত সবিস্তাৰে NEPত মাল্টিলিংগুৱেলিজমৰ কথা কৈছে, NEPত বাইলিংগুৱেলিজমৰ কথা কৈছে, NEPত কৈছে তৃতীয় শ্ৰেণীৰ পৰাই ছাত্ৰ ছাত্ৰীয়ে বেলেগ ভাষা আদাৰ দেন মাদাৰ লেংগুৱেজ তেওঁ লিখিব আৰু পঢ়িবলৈ তেওঁ শিকিব লাগিব। আৰু NEPয়ে কৈছে যে ইংলিছ এণ্ড ছায়েন্স বাই ক্লাছ 9 নৱম শ্ৰেণীৰ আগত ছাত্ৰ ছাত্ৰীসকলে বিজ্ঞান আৰু গণিত ইংৰাজী ভাষাত তেওঁলোক পাৰ্গত হৈ উঠিব লাগিব, এইটো NEPয়ে কৈছে। আৰু সেই কামটোকে কৰিবৰ কাৰণে অসম চৰকাৰে ক্লাছ 3ৰ পৰা গণিত আৰু বিজ্ঞানৰ পাঠ্যপুথিসমূহ ইংৰাজী ভাষাত কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। বিদ্যালয়খনৰ মাধ্যম অসমীয়া, বেংগলী বা বড়ো হিচাপে অব্যাহত থাকিব। ধন্যবাদ।